नमस्कार स्वागतम जनाइছো या হৈছে দ্য প্ৰাইম শ্ব' আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। আজি 10 দিনে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ প্ৰতিটো আপডেট আমি আপোনালোকক জনাই আছো। প্ৰতি মুহূৰ্ততে আমি হস্তম হৈ আছো আৰু প্ৰতিটো খবৰ আপোনালোকলৈ আগবঢ়াই আছো, কাৰণ প্ৰতিগৰাকী অসমীয়াৰ বাবে এই খবৰ গুৰুত্বপূৰ্ণ। অসমৰ বহু কেইগৰাকী ছাত্ৰ-ছাত্ৰী এতিয়াও ইউক্ৰেইনত আবদ্ধ হৈ আছে। সুমি বুলি এটা অঞ্চল, যিটো অঞ্চলৰ পৰা তাৰ ছাত্ৰ-ছাত্ৰীসকলে আমাৰ সৈতে যোগাযোগ স্থাপন কৰি আছিল, কিন্তু আজি দুদিন ধৰি তেওঁলোকৰ সৈতে আমাৰ যোগাযোগ বিচ্ছিন্ন হৈ গৈছে। এতিয়া এই সমগ্ৰ বিষয়টো আমি অতি ক্ষিপ্ৰতাৰে ভাৰত চৰকাৰক আগবঢ়াবলৈ আশা কৰিছো যে ভাৰত চৰকাৰ আগবঢ়াই নিব, আৰু ভাৰত চৰকাৰলৈ এই আহ্বান জনাইছো আমি যে তেওঁলোকে এই সমগ্ৰ বিষয়টোত ক্ষিপ্ৰতাৰে পদক্ষেপসমূহ গ্ৰহণ কৰক, কাৰণ তেওঁলোকে আহ্বান জনাইছে সুমিৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা যাতে অতি সোনকালে তেওঁলোকক উদ্ধাৰ কৰা হয়। আমি অহৰহ আপোনালোকক জনাই আছো এই যুদ্ধৰ প্ৰতিটো খবৰ, যেহেতু আজি 10ম দিন আৰু এতিয়া যেন এনে বুধ হৈছে লাহে লাহে যুদ্ধ অন্তিম পৰ্যায়লৈ গৈ আছে। সোমবাৰে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠক অনুষ্ঠিত হ'ব। সেই বৈঠকতে হয়তো কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে, সহমতত উপনীত হ'ব পৰা হয়তো সিদ্ধান্ত দিয়া হ'ব পাৰে, কিন্তু ৰাছিয়া কিমান দূৰ মানি লয় ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ সেই সিদ্ধান্তক, সেয়াও হ'ব অত্যন্ত গুৰুত্বপূৰ্ণ। কিন্তু শেহতীয়া আপডেট আহিছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ আজি 10ম দিনটোতে আপডেট আহিছে। ইউক্ৰেইনৰ দখলৰ বাবে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে এতিয়া ৰাছিয়াই। ইউক্ৰেইনৰ ইখনৰ পিছত সিখন চহৰ দখল কৰি গৈ আছে ৰাছিয়াই। মাৰিওপল চহৰ দখলৰ দিশে অগ্ৰসৰ হৈছে ৰুছ সেনাবাহিনী। কিয়েভৰ পৰা মাথো 13 কিলোমিটাৰ নিলগত অৱস্থান কৰি আছে এতিয়া ৰাছিয়ান সৈন্য বাহিনীয়ে। কিয়েভৰ উত্তৰ পশ্চিম দিশৰ পৰা আহিছে ৰুছ সেনা। পদাতিক বাহিনীৰ পথ সুচল কৰিবলৈ ৰাছিয়াৰ বায়ুসেনাই বোমা আক্ৰমণ অব্যাহত ৰাখিছে। এই খবৰটো আমি আপোনালোকক জনাইছো। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ আজি 10ম দিনটোত কিছু পৰিমাণে যুদ্ধবিৰতি ঠায়ে ঠায়ে ঘোষণা কৰা হৈছে, কিন্তু আন বহু প্ৰান্তত আকৌ এতিয়াও যুদ্ধ চলি আছে। ইউক্ৰেইন দখলৰ বাবে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে ৰাছিয়াই। ইউক্ৰেইনৰ ইখনৰ পিছত সিখন চহৰ দখল কৰি গৈ আছে ৰাছিয়াই। মাৰিওপল চহৰ দখলৰ দিশে অগ্ৰসৰ হৈছে ৰুছ সেনাবাহিনী। কিয়েভৰ পৰা মাত্ৰ 13 কিলোমিটাৰ নিলগত অৱস্থান কৰি আছে ৰাছিয়ান সৈন্যই। কিয়েভৰ উত্তৰ পশ্চিম দিশৰ পৰা আহিছে ৰুছ সেনা, আৰু পদাতিক বাহিনীৰ পথ সুচল কৰিবলৈ ৰাছিয়াৰ বায়ুসেনাই অহৰহ বোমা বৰ্ষণ অব্যাহত ৰাখিছে। আমি কেইবাটাও প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম। যিসকল অসমীয়া ছাত্ৰ ইতিমধ্যে সুকলমে উভতি আহিবলৈ সক্ষম হৈছে, সেই ছাত্ৰ-ছাত্ৰীসকলৰ মনৰ ভাৱ শুনাম, তেওঁলোকে কি অভিজ্ঞতা বৰ্ণনা কৰে, আৰু সমান্তৰালভাৱে যিসকল এতিয়াও আবদ্ধ হৈ আছে তেওঁলোকক কেনেধৰণে সাহস দিয়ে। আমাৰ জ্যেষ্ঠ সাংবাদিকসকলে অহৰহ প্ৰতিটো খবৰ জনাই আছে। লাইভত জ্যোতিৰ্ময় থাকিব ধুবুৰীৰ পৰা, নিউজ ৰুমত থাকিব সতীৰ্থ বিষ্ণু শইকীয়া, আৰু আন এগৰাকী ছাত্ৰ সাই স্বপ্নীল, তেওঁ ইতিমধ্যেই যুদ্ধ বিধ্বস্ত অঞ্চলৰ পৰা আহি উপস্থিত হৈছে, আৰু সাই স্বপ্নীলে সাহসিকতাও প্ৰদৰ্শন কৰিলে এই যুদ্ধৰ মাজতে। মই এবাৰ যাব বিচাৰিছো আমাৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ কাষলৈ। ধুবুৰীত তেওঁ উপস্থিত আছে, আৰু ধুবুৰীৰ এটা পৰিয়ালৰ সৈতে তেওঁ আছে। সেই পৰিয়ালটোৰ সদস্য বৰ্তমান সুমিত আবদ্ধ হৈ আছে। জ্যোতিৰ্ময়, আপোনাৰ কাষলৈ গৈছোঁ। যি কথা আমি কৈ আছোঁ, যি আশংকাৰ কথা বাৰে বাৰে উত্থাপন হৈ আছে যে বহু লোক এতিয়াও আবদ্ধ হৈ আছে, আহিব পৰা নাই। এই পৰিয়ালটোৱে শেষবাৰৰ বাবে তেওঁলোকৰ পৰিয়ালৰ সদস্যৰ সৈতে কেতিয়া যোগাযোগ কৰিছিল, আৰু কি তথ্য আছে আপোনাৰ লগত? নিশ্চয়কৈ প্ৰাঞ্জল, অতি দুখজনক ঘটনা এই যুদ্ধ বিধ্বস্ত ইউক্ৰেইনত। আমাৰ ধুবুৰীৰ আলমগঞ্জৰ, আচলতে আলমগঞ্জ পাৰ্ট 9 বুলি কওঁ আমি, পাৰ্ট 5 বুলি কওঁ। পাৰ্ট 5ৰ ছাত্ৰ এজন আশিক হুছেইন চৰকাৰ তাত সুমিত আবদ্ধ হৈ আছে। তেওঁ চিকিৎসা বিজ্ঞানৰ ছাত্ৰ, আৰু বিগত প্ৰায় যুদ্ধ আৰম্ভ হোৱাৰ পিছৰ পৰা পৰিয়ালটোৱে বিনিদ্ৰ নজৰে ৰজনী কটাইছে, কথাত ক'ব লাগিব। বা কেইবাদিন ধৰি ভিডিঅ' কল ইত্যাদি হৈছিল যদিও বৰ্তমানে তাত বিদ্যুতৰ যোগান আৰু মোবাইল টাৱাৰ নথকাৰ ফলত সেই যোগাযোগ কেৱল মাত্ৰ টেলিফোনক যোগাযোগ হয়। লাষ্ট যিটো টেলিফোনিক যোগাযোগ হৈছিল, কি খবৰ পালে? আপোনাৰ লৰাই কি খবৰ দিছে, বা কেনেকুৱা কি অৱস্থা বৰ্তমানে তাত? লাষ্ট মই খবৰ পালোঁ 5টা মানত। ল'ৰাক ফোন কৰিলোঁ। ফোন কৰাৰ পিছত ল'ৰাই ক'লে যে আজি আমাক লৈ যোৱা কথা আছিল, কিন্তু এনেকৈ ডেইলিকে কৈ আছে আজি 3 দিনৰ পৰা আমি সব কিছু ৰেডি হৈ বহি আছোঁ, কিন্তু এতিয়া ফিৰ কৈ আছে হ'ব হ'ব বুলি কৈ আছে, কিন্তু এতিয়ালৈকে একো খবৰ নাই। আৰু লাষ্ট মই সুধিলোঁ, সিহঁতে কৈ আছে যে আমি ইয়াত বৰফ বাল্টিৰে দি লৈ আহি তাৰপিছত এই বৰফটো পিঘলাই আমি পানী খাই আছোঁ। পানী চানী বিজুলী চিজুলী তাত খোৱা লোৱা একো নোহোৱা হৈ গৈছে বৰ্তমান, আৰু বহুত অসুবিধাত আছে, বাংকাৰত আছে। আৰু लास्ट जो आपके भैया से जो आपके बात हुआ, क्या बोल रहे थे? मतलब गवर्नमेंट ऑफ इंडिया तो कोशिश कर रहे हैं राशिया बॉर्डर की तरफ से उन लोगों को लाने के लिए क्या हो रहा है उधर? वहाँ पे अभी फिलहाल मतलब मेनली तो मतलब पानी का शॉर्टेज हो रहा है। वहाँ पे वो लोग क्या कर रहे हैं, जैसे जो अच्छे अच्छे जगह से स्नो कलेक्ट करके बाल्टी में, जैसे बैंक से हो कहीं से भी हो, स्नो कलेक्ट करके वो लोग फिर उसे बॉईल करके वो पी रहे हैं। ड्रिंकिंग वाटर का बहुत शॉर्टेज हो चुका है वहाँ पे। ऊपर से वहाँ पे मतलब फूड सप्लाई भी बहुत कम हो चुका है और मतलब रात को उनको ऐसा होता है कि बिस्किट खा के रहना पड़ता है। दिन में तो खाना मिल जाता है, कैसे भी करके मैनेज हो जाता है, बट रात को उनको बिस्किट खा के रहना पड़ता है। जो फास्ट फूड है या फिर जो कंटेनर में फूड आते हैं जो, वो सब उनको खाना पड़ता है। और वहाँ पे अभी फ़िलहाल नेटवर्क का भी इशू हो गया है। धीरे धीरे अभी लगभग 60-70% नेटवर्क कवरेज भी उनके उधर कम गया है। और उसके बाद उधर तो जितने भी वाटर सब गोलीबारी का कोई आवाज़ सुनने में आज दिन में जी गोलीबारी का आवाज़, मतलब जब भी हम कॉल करते हैं छोटा मोटा तो ऐसे ही गोलीबारी होते रहता है। निश्चय ज्योतिर्मय एक अपडेट जनाइसे तेलोके खुआ पानीर समस्या होइसे, खाद्य संकट होइसे और निशार भागत बिस्कुट खाय तेलोके हुबलगिया होइसे। धुबुरीर পৰা या पुनपतिया সম্প্ৰচাৰ জ্যোতিৰ্ময় আপুনি লাইনত থাকক। আমাৰ সৈতে অত্যন্ত দুৰ্ভাগ্যজনক এইখিনি খবৰ, কাৰণ এতিয়াও বহু লোক আবদ্ধ হৈ আছে, ভাৰতীয় আবদ্ধ হৈ আছে, অসমীয়া আবদ্ধ হৈ আছে। তেলোকক উদ্ধাৰৰ বাবে যদিও ভাৰত চৰকাৰে পদক্ষেপ লৈছে, কিন্তু বিপদ অঞ্চল যিসমূহ অঞ্চল আছে, যিসমূহ বিধ্বস্ত হৈ পৰিছে, সেই অঞ্চলসমূহৰ পৰা যেন উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। আৰু তাৰ মাজতে আন এক খবৰ, ৰাছিয়াই 500ৰো অধিক মিছাইলেৰে আক্ৰমণ চলাই আছে ইউক্ৰেইনৰ ওপৰত। 500ৰো অধিক মিছাইল প্ৰয়োগ কৰা হৈছে ৰাছিয়াৰ তৰফৰ পৰা। 24 ঘণ্টাত 2 ডজনৰো অধিক মিছাইলেৰে আক্ৰমণ চলাইছে ৰাছিয়াই, এই দাবী কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই। আমেৰিকা যুক্তৰাষ্ট্ৰই যিহেতু তীক্ষ্ণ দৃষ্টি ৰাখিছে যুদ্ধক্ষেত্ৰৰ ওপৰত, আৰু আমেৰিকা যুক্তৰাষ্ট্ৰই কৈছে যে 500ৰো অধিক মিছাইলেৰে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত আক্ৰমণ কৰি আছে। 24 ঘণ্টাত 2 ডজনৰো অধিক মিছাইলেৰে আক্ৰমণ কৰিছে। ইউক্ৰেইনৰ চুলিত বিমান আক্ৰমণৰ এলাৰ্ট জাৰি কৰা হৈছে। কিয়েভ আৰু ওব্লাষ্ট চহৰতো বিমান আক্ৰমণৰ এলাৰ্ট জাৰি কৰা হৈছে। সাধাৰণ নাগৰিকসকলক বাংকাৰত আশ্ৰয় লোৱাৰ আহ্বান জনাইছে ইউক্ৰেইন চৰকাৰে। পৰিস্থিতি ইমান বেয়া হৈ পৰিছে যে সাধাৰণ নাগৰিকসকলক প্ৰথম দিনটোৰ পৰাই যেটো বাংকাৰত থাকিবলৈ কোৱা হৈছিল, কিন্তু একাংশ লোকে খাদ্যবস্তু বিচাৰি আহিবলগীয়া হয়। আৰু তেনেধৰণে খাদ্যবস্তু বিচাৰি আহোঁতে ভাৰতৰ এজন ছাত্ৰ ইতিমধ্যে মৃত্যুমুখত পৰিছে। কিন্তু উপায় নাই, খাদ্যবস্তু বিচাৰিব লাগিব, কাৰণ খাবলৈ একো নাই তাত, বজাৰতো একো নাই, কি খাব তাত থকা লোকসকলে। কিন্তু চৰকাৰে এটাই আহ্বান জনাইছে, যিকোনো পৰিস্থিতিত আপোনালোকে বাংকাৰতেই থাকক। 24 ঘণ্টাত ধাৰাবাহিক আক্ৰমণ চলিছে, আমেৰিকাই চকু ৰাখিছে। অৱশ্যে আমেৰিকাই কোনো একশ্যন লোৱা নাই আৰু একশ্যন নলওঁ বুলিও ইতিমধ্যে পোনপটীয়াকৈ কোৱা হৈছে। আমাৰ সতীৰ্থ বিষ্ণু আছে নিউজ ৰুমত লাইভত। বিষ্ণু শইকীয়া, আপডেটসমূহ অহৰহ আহি আছে। আমি আজি দিনৰ ভাগত ভাবিছিলোঁ যে পৰিস্থিতি শান্ত হ'ব, কাৰণ সাময়িকভাৱে দুই এঠাইত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে, কিন্তু পৰিস্থিতি এতিয়াও অশান্ত হৈ আছে তাত। চাওক প্ৰাঞ্জল, আজি ভাৰতীয় হিচাপত দিনৰ 12:30 বজাৰ পৰা 6 ঘণ্টা সময়ৰ কাৰণে যিসকল আবদ্ধ হৈ আছে লোক, ইউক্ৰেইনৰ কেইবাখনো চহৰত যিসকল লোক আবদ্ধ হৈ আছিল, তেওঁলোকক উদ্ধাৰৰ বাবে ৰাছিয়াৰ তৰফৰ পৰা একপক্ষীয়ভাৱে তেওঁলোকে যুদ্ধবিৰতি ঘোষণা কৰিছিল। আৰু সেই 6 ঘণ্টা সময়ৰ ভিতৰত তেওঁলোকে বিচাৰিছিল যে যিসমূহ ভাৰতৰ লোক হওক বা আন দেশৰ যিসকল নাগৰিক আবদ্ধ হৈ আছে বা বাংকাৰত আশ্ৰয় লৈ আছে, তেওঁলোকক তাৰ পৰা সুকলমে আঁতৰাই নিয়া হ'ব। আৰু তাৰ বাবে তেওঁলোকে যৎপৰোনাস্তি চেষ্টা কৰাৰ খবৰ আহিছিলে। আৰু যথেষ্ট সংখ্যক লোক যেহেতু আসলে, গতিকে সকলকে আঁতৰাই দিয়াটো সম্ভৱ নহয়, কাৰণ যোগাযোগ ব্যৱস্থা আমি আজি বিগত 3 দিন ধৰি কৈ আহিছোঁ যে শেহতীয়াকৈ বিগত 3 দিন ধৰি ৰাছিয়াই যেনেধৰণে আক্ৰমণ চলাইছে, সমগ্র যে যোগাযোগ ব্যবস্থা আছে সেই ব্যবস্থা সম্পূর্ণরূপে ব্যাহত হয়েছে। পথ যোগাযোগ ব্যবস্থা ব্যাহত হয়েছে। সমান্তরালভাবে বহুকেইখন ইউক্রেনের দলং পথত থকা ইউক্রেনের সেনায় বোমারে উড়াই দিছে, যাতে রাশিয়ার পদাতিক বাহিনী ট্যাঙ্কসহ বা বোমা সজ্জিত বাহন পার হয়ে যাব নয়, যাতে আগবাড়ি যাব নয়। গতি এনেকুৱা ধৰণৰ এটা সমস্যা আছে। তাৰপিছতো ৰাশিয়ায় কিমান সংখ্যক লোকক বা কিমান নাগৰিকক যুদ্ধবিধ্বস্ত অঞ্চলসমূহৰ পৰা বা যিসমূহ নগৰ আছে সেই নগৰসমূহৰ পৰা আঁতৰাই নিছে, সেই তথ্য কিন্তু এই মুহূৰ্তলৈকে অহা নাই। কিন্তু এই মুহূৰ্তত আমাৰ হাতলৈ অহা এটা গুৰুত্বপূৰ্ণ ব্ৰেকিং হৈছে যে ৰাছিয়াৰ সৈন্যই যুদ্ধবিৰতি যিহেতু ইতিমধ্যেই উকলি গৈছে।